নমস্কাৰ মই এতিয়া নতুন দিল্লীৰ আন্তৰাষ্ট্ৰীয় বিমান বন্দৰত বহি আছোঁ দহ বাজি পঞ্চাছ মিনিটত মই লণ্ডনলৈ উৰা মাৰিম আপোনালোক সকলোৱে জানে ষোল্লশ শতিকাত বা পোন্ধৰশ শতিকাৰ শেষৰ ফালে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নৰনাৰায়ণৰ অনুৰোধত বৃন্দাবনী বস্ত্ৰ সাজি উলিয়াইছিলে আৰু এই বৃন্দাবনী বস্ত্ৰখন আমাৰ অসমৰ ইতিহাসৰ বা আমাৰ সভ্যতাৰ এক অমূল্য অংগ আমি বহুতে বৃন্দাবনী বস্ত্ৰৰ বিষয়ে শুনিছোঁ পঢ়িছোঁ আৰু বিভিন্ন সময়ত ইণ্টাৰনেটত হওক বা আন কিতাপ পত্ৰত ইয়াৰ ছবিও আমি দেখিবলৈ পাইছোঁ কিন্তু আজি যোৱা পাঁচ ছবছৰ কালত আমাৰ কোনো এটা প্ৰজন্মই এই বৃন্দাবনী বস্ত্ৰখন স্বচক্ষুৰে বা সন্মুখৰ পৰা দেখিবলৈ পোৱা নাই অৱশ্যে যিসকলে কেতিয়াবা লণ্ডনৰ মিউজিয়ামত গৈছে কেতিয়াবা পেৰিছৰ মিউজিয়ামত গৈছে সি এটা সুকীয়া কথা যোৱা কেইবছৰমান আগতে ময়ো লণ্ডনৰ মিউজিয়ামত এই পবিত্ৰ বৃন্দাবনী বস্ত্ৰভাগ দৰ্শন কৰিছিলোঁ বৃন্দাবনী বস্ত্ৰ বুলি ক'লে আমি চমুকৈ ইয়াকে বুজিম যে ভগৱান শ্ৰীকৃষ্ণই বৃন্দাবনত যি লীলা কৰিছিলে যাক আমি ৰাস মহোৎসৱৰ সময়ত আমি তাক বিভিন্ন ভাওনাৰ জৰিয়তে প্ৰতিফলন কৰোঁ সেই বৃন্দাবনত প্ৰভু শ্ৰীকৃষ্ণৰ লীলাক তাঁতশালেৰে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে এই বৃন্দাবনী বস্ত্ৰত অংকন কৰিছিল বৃন্দাবনী বস্ত্ৰত বকাসুৰ্বত কালিয়া দমন এই গোটেইবিলাক ঘটনাত ইমান ধুনীয়া নিখুঁত চিত্ৰৰে সৈতে মহাপুৰুষগৰাকীয়ে অংকণ কৰিছিল যে তাক আমি নেদেখিলে আমি বুজিব নোৱাৰোঁ ই আমাৰ কিমান ডাঙৰ এক অমূল্য সম্পদ কালক্ৰমত এই বৃন্দাবনী ব্ৰস্ত্ৰ তিব্বতলৈকে যায় তিব্বতৰ পৰা লণ্ডনৰ মিউজিয়ামত কিছু অংশ আহি পৰে কিছু অংশ পেৰিছৰ মিউজিয়ামলৈকে যায় কিছু অংশ অংশ এমেৰিকাৰ বষ্টনৰ মিউজিয়ামত আছে আৰু কিছু অংশ লছ এঞ্জেলিজৰ আমাৰ এমেৰিকাৰ লছ এঞ্জেলিছ মিউজিয়ামতো ই বৰ্তমান আছে কিন্তু লণ্ডন আৰু পেৰিছত থকা বৃন্দাবনী বস্ত্ৰ দুভাগ যথেষ্ট ডাঙৰ যথেষ্ট দীঘল আৰু আমি যি বৃন্দাবনী বস্ত্ৰৰ কল্পনা কৰোঁ তাক উপযুক্তভাৱে প্ৰতিনিধিত্ব কৰে বহুদিনৰ পৰা মোৰ মনত এটা ইচ্ছা আছিল যে এই বৃন্দাবনী বস্ত্ৰভাগ এবাৰ আমি অসমলৈ আনিব পাৰোঁ নেকি আমি কোনেও ইয়াক সাধাৰণ যি জনতা কেতিয়াও লণ্ডন মিউজিয়ামত যোৱা নাই পেৰিছ মিউজিয়ামত যোৱা নাই আমি কোনেও ইয়াক দেখা নাই ক'ব গ'লে আমাৰ বহু প্ৰজন্ম এই বৃন্দাবনী ব্ৰস্ত্ৰভাগ নেদেখাকৈয়ে এই পৃথিৱীৰ পৰা আঁতৰিও গৈছে আমি অসম চৰকাৰে অসমৰ সভ্যতা সংস্কৃতিক লৈ সদায় সজাগ আৰু আপোনালোকে দেখা পাইছে কেনেকৈ আমি চাৰিশ বছৰৰ জন্ম জয়ন্তীক লাচিত বৰফুকনক বিশ্বলৈ বিশ্বৰ বৰসভাত চিনাকি কৰি দিয়াৰ প্ৰচেষ্টা কৰিছিলোঁ গুৰুজনাৰ জন্মভূমি বৰদোৱাক আমি কেনেকৈ সজাই পৰাই তুলিছোঁ চৰাইদেউ মিউজিয়ামলৈকে বিশ্ব ঐতিহ্যৰ স্বীকৃতি অসমীয়াক ধ্ৰুপদী ভাষাৰ মৰ্যাদা লোকপ্ৰিয় গোপীনাথ বৰদলৈ এক নতুন ৰূপত গোপীনাথ বৰদলৈ আদৰ্শক আমাৰ নৱ প্ৰজন্মৰ মাজলৈ লৈ অহা আৰু বিহু ঝুমুৰক কেনেকৈ আমি ৰাষ্ট্ৰৰ মঞ্চলৈ লৈ অহাৰ বাবে নিৰন্তৰ প্ৰচেষ্টা চলাই আছোঁ অসমৰ সভ্যতা সংস্কৃতিক নৱ প্ৰজন্মৰ মাজত জীয়াই ৰখাৰ বাবে আমাৰ অবিৰত প্ৰয়াস আৰু প্ৰচেষ্টাৰ আন এটা অংশ আছিল যে আমি কেনেবাকৈ বৃন্দাবনী ব্ৰস্তভাগ অসমলৈ লৈ আহিব পাৰোঁ নেকি অহাকালি লণ্ডনৰ মিউজিয়ামৰ লগত আমাৰ আলোচনা আছে জে এছ ডাব্লিউ গ্ৰুপ যাক আমি সজ্জন জিন্দাল তেখেতে এই গ্ৰুপটোক অ'নাৰশ্বিপ কৰে তেখেতৰ মাক অসমৰ আছিলে তেখেত বৰ্তমান হাৰিয়ানাৰ বিধায়িকা আৰু সজ্জন জিন্দালৰ অসমৰ লগত বৰ্তমান কোনো ব্যৱসায়ো নাই উদ্যোগো নাই তেওঁলোকে আগভাগ লৈছিলে যে লণ্ডন মিউজিয়ামৰ লগত অসম চৰকাৰক প্ৰত্যক্ষ সম্পৰ্ক কৰোৱাই দিয়া আৰু তেওঁলোকেই দায়িত্ব লৈছে যে লণ্ডনৰ মিউজিয়ামে বিচৰা ধৰণে তেওঁলোকে অসমতো এটা মিউজিয়াম বনাব এয়াৰ কণ্ডিশ্যন টেম্পাৰেচাৰ গোটেইবিলাক থাকিব লাগিব কাৰণ পাঁচশ বছৰৰ পুৰণা টেক্সটাইল এটা এতিয়া বহুত চেঞ্চিটিভ অকণমানো যদি গণ্ডগোল হয় ব্ৰষ্টভাগ জহি খহি যাব এই গোটেই কথাবোৰ পৰীক্ষা কৰি বহুত চিন্তা কৰাৰ পিছত মোক লণ্ডনৰ মিউজিয়াম কৰ্তৃপক্ষই অহাকালি মাতি পঠিয়াইছে ভাৰতৰ আমাৰ ৰাষ্ট্ৰদূতগৰাকীয়েও ইয়াত ইনভলভ আছে ভাৰত চৰকাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই এই বিষয়ে খবৰ ৰাখিছে যদি মহাপুৰুষগৰাকীয়ে আশীৰ্বাদ দিয়ে গুৰুজনাই আশীৰ্বাদ দিয়ে অহাকালি হয়তো আমি এখন লণ্ডন মিউজিয়ামৰ লগত বুজাবুজিৰ চুক্তি স্বাক্ষৰ কৰিম যে দুহেজাৰ সাতাইছ চনত আমি বৃন্দাবনী ব্ৰস্ত্ৰভাগ অসমলৈ আনিম চুক্তি স্বাক্ষৰ হ'ব দুটা বছৰ আমি এই মিউজিয়ামটো বনাব লাগিব খানাপাৰা তাৰ কাৰণে আমি মাটিৰো আৱৰ্তন দিছোঁ সাংস্কৃতিক বিভাগক জাল গ্ৰুপে ছজন জিন্দালে তাৰ পুঁজি দিব তেওঁলোকেই চাই দিব তেওঁলোকেই বনাই দিব কিন্তু মিউজিয়ামটোৰ স্বত্বাধিকাৰ অসম চৰকাৰ হ'ব আৰু বৃন্দাবনী বস্ত্ৰভাগ আমি লৈ আহিম আমি প্ৰদৰ্শন কৰোৱাম আৰু বৃন্দাবনী বস্ত্ৰভাগ আমি দিল্লী মুম্বাই আদিলৈকেও লৈ যাব চেষ্টা কৰিম যাতে ভাৰতেও মহাপুৰুষগৰাকীৰ বিষয়ে আৰু এবাৰ জানিব পাৰে তেখেতৰ অমূল্য অৱদানৰ বিষয়ে জানিব পাৰে আৰু অসমীয়া সভ্যতা কিমান চহকী আছিল তাক যাতে ভাৰতবৰ্ষৰ আন জনগণেও জানিব পাৰে মিউজিয়ামটো হোৱাৰ ফলত আৰু এটা লাভ হ'ব যে আমি পৃথিৱীৰ বিভিন্ন মিউজিয়ামৰ পৰা আপুৰুগীয়া সম্পদসমূহ মাজে মাজে আমি অসমত আনি থাকিব পাৰিম আৰু অসমৰ পৰাও আমাৰ সম্পদসমূহ আমি বিশ্বৰ আন আন মিউজিয়ামলৈকে পঠাব পাৰিম আৰু আদান প্ৰদান এনেকৈ হৈ থাকিব এটা ডাঙৰ উদ্দেশ্য লৈ লণ্ডনলৈ যাম অসমবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ আৰু অহাকালি যদি গুৰুজনাৰ আশীৰ্বাদত সঁচাকৈয়ে লণ্ডন মিউজিয়ামৰ লগত আমাৰ চুক্তি স্বাক্ষৰ হয় মই আপোনালোকক লগে লগে এই বিষয়ে অৱগত কৰিম যোৱা নিশ্চিতভাৱে দুদিন মই নাথাকোঁ ওঠৰ তাৰিখ ৰাতিপুৱাই অসমলৈ উভতি আহিম আৰু সেইদিনাখনে আমি সকলোৱে জুবিন গাৰ্গৰ জন্মদিনটোত উপজা দিনটোত আমি সকলোৱে অসমৰ চাৰিওফালে এটা বৃহৎ ৰক্তদান শিবিৰ আয়োজন কৰিছোঁ তেৱন্নটা স্থানত ৰক্তদান শিবিৰ অনুষ্ঠিত হ'ব আমাৰ ভাৰতীয় জনতা পাৰ্টী বি পি এফ এ জি পি ইউ পি পি এল আৰু সদাশয় সকলো ৰাইজকে এই ৰক্তদান উৎসৱত বা ৰক্তদান দিন ৰক্তদানৰ কাৰ্যসূচীত আমি যোগদান কৰিবলৈ অনুৰোধ কৰিছোঁ যাতে আমি খুব বিনম্ৰতাৰে সৈতে জুবিন গাৰ্গৰ জন্মদিনটো পালন কৰিব পাৰোঁ আৰু সেই উপলক্ষে মই চেষ্টা কৰিম যে মই ওঠৰ তাৰিখে যাতে উভতি আহিব পাৰোঁ আৰু আপোনালোকলৈকে এই ভাল খবৰটো কঢ়িয়াই আনিব পাৰোঁ পুনৰ এবাৰ আপোনালোক সকলোকে প্ৰণাম জনালোঁ নমস্কাৰ জনালোঁ বহুত বহুত ধন্যবাদ জয় আই অসম জয় হিন্দ বন্দে মাতৱ